মুকালমুৱাৰ কালদিত বিশ্বহনিকৰৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত এগৰাকী যুৱক। বিশ্বকৰ্মা পূজালৈ মাজত মাত্ৰ কেইটামান দিন বাকী। বিশ্বহনিকৰৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে ৰাজ্যৰ মৃৎশিল্পীসকল। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে মুকালমুৱাৰ কালদিতো বিশ্বকৰ্মাৰ মৃন্ময় মূৰ্তি প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে এজন যুৱ মৃৎশিল্পী। কালদিৰ ৰুবুল ৰাজবংশী নামৰ যুৱকজন ব্যস্ত হৈ পৰিছে বিশ্বকৰ্মাৰ প্ৰতিমা নিৰ্মাণত। বিশ্বকৰ্মাৰ লগতে নিৰ্মাণ কৰি আছে দুৰ্গা, গণেশ, লক্ষ্মীৰ প্ৰতিমা। অঞ্চলটোৰ বিভিন্ন প্ৰান্তৰ লোকসকলে যুৱকজনৰ পৰা ক্ৰয় কৰিবলৈ আহে মৃন্ময় মূৰ্তি। প্ৰতিমাসমূহৰ আকাৰ অনুসৰি এইবাৰ 800 টকাৰ পৰা 8000 টকা দামৰ প্ৰতিমা নিৰ্মাণ কৰিছে যুৱকজনে। উল্লেখযোগ্য যে মৃন্ময় মূৰ্তি নিৰ্মাণত ব্যৱহাৰ হোৱা বিভিন্ন সামগ্ৰীৰ মূল্যবৃদ্ধি হোৱা বাবে এইবাৰ মৃন্ময় মূৰ্তিসমূহৰো দাম বৃদ্ধি হোৱা বুলি কয় মৃৎশিল্পীগৰাকীয়ে। শিক্ষিত যুৱকজনে ঘৰত এনে বহি নাথাকি মৃৎশিল্পৰ লগত জড়িত হৈ স্বাৱলম্বী হোৱাৰ চেষ্টা কৰিছে। বিশ্বকৰ্মা 15টামান হ'ব আৰু লক্ষ্মীও আছে 10টামান আৰু দুৰ্গা এটা আছে মুকালমুৱাৰ। কিমান বছৰৰ পৰা কৰি আছে? মই প্ৰায় 8 বছৰ পৰাই কৈছোঁ কৰিছোঁ। এই দামবোৰ প্ৰায় 800 পৰা 8000 গ'লে আছে। ডাঙৰ যি নাম লাগে আৰু সৰু ডাঙৰ লৈ যোৱাবাৰতকৈ এইবাৰ দাম বাঢ়িছে, কাৰণ বস্তুৰ দামবোৰ বাঢ়ি আহিছে, সেইকাৰণে অলপ দাম বাঢ়িছে। এই গাঁওখনৰ নাম কালদি। মোৰ নাম শ্ৰী ৰুবুল ৰাজবংশী। বেয়া নহয়, কিন্তু 6 মাহ কৰিব লাগে, 6 মাহ অলপ বহি থাকিব লাগে। বেলেগ কাম মই কৰোঁ, অজা গাওঁ, আৰু লগত মই মাজে মাজে এই ডান্স কৰোঁ বিহুত। ইয়াৰ দেউলাহাল, মুকালমুৱা, ৰামপুৰ আৰু আদাবাৰী, আমাৰ ইয়াৰ ওচৰে পাজৰে যি নাম গাঁও আছে আৰু এই বৰক্ষেত্ৰীৰ সকলোবোৰ নিয়ে আৰু। ৰুবুল ৰাজবংশী, তেওঁৰ ঘৰ কালদিত। তেওঁ বৰক্ষেত্ৰী মহাবিদ্যালয়ৰ পৰা যোৱা বছৰ স্নাতক ডিগ্ৰী লাভ কৰে। তেওঁ সৰুৰে পৰা এই মৃন্ময় শিল্পৰ লগত জড়িত আছে। আমাৰ বৰক্ষেত্ৰী অঞ্চলৰ বিভিন্ন গাঁৱৰ পৰা তেওঁৰ ওচৰলৈ বিভিন্ন পূজা, বিভিন্ন উৎসৱত এই মূৰ্তি তেওঁৰ ওচৰত নিবলৈ আহে। তেওঁ এই মৃন্ময় শিল্পৰ লগত উপৰিও তেওঁ অজাবালি শিল্পৰ লগতো জড়িত। তেওঁ এজন বৰক্ষেত্ৰীৰ বিভিন্ন অঞ্চলত দাইনাবালি হিচাপে তেওঁ খেতি অৰ্জন কৰিছে আৰু তেওঁ এই মূৰ্তি আৰু অজাবালি শিল্পৰ জৰিয়তে তেওঁ পৰিয়াল পোহপাল দিবলৈ সক্ষম হৈছে। আৰু বৰক্ষেত্ৰীৰ এজন আদৰ্শৱান যুৱক, উদীয়মান যুৱক। তেওঁৰ যি এই ৰাস্তা সকলোৱে আমি অনুসৰণ কৰাটো বিচাৰোঁ আৰু তেওঁৰ যি এই ছমাহ তেওঁ মৃন্ময় শিল্পৰ লগত জড়িত হয় আৰু 6 মাহ তেওঁ বহিব লগা হয়। আৰু আমাৰ অসম চৰকাৰলৈও আমাৰ অনুৰোধ, এই উঠি অহা যুৱক ৰুবুল ৰাজবংশীক যাতে আৰ্থিক সহায় কৰি তেওঁৰ ভৱিষ্যত জীৱন আৰু যাতে অধিক ভাল কৰাৰ কাৰণে আহ্বান জনাইছোঁ।